লখিমপুর জেলার বিহপুরিয়ার রঞ্জিত হোটেল একেবারে সাধারণ হোটেল এখনত সাংসদ গৌরব গগৈ চাহ খালে আর আমি লগ পালো অসম্বিতে কোনো ধরনের ইয়াত দলীয় কোনো কার্যসূচী লয় অহা নাই সাধারণভাবে আইজ ঘুরবলে আর মনের কথা পাতবলে যত্ন করি এখন একেবারে একেবারে পুরনি হোটেল রঞ্জিত হোটেল ইয়াতে চাহ কাপ খালে দেখিলো কেনেকে পছন্দ করলে এখন হোটেল মোক স্থানীয় মানুষে কলে মো কলো আটাইতক একটা ভাল য'ত আমাৰ মানে মানুহৰ স্মৃতি জড়িত হৈ আছে তাত এনেকুৱা ঠাইত মোক লৈ যোৱা আৰু মই চাহ খাবলৈ বিচাৰোঁ তেওঁলোকে মোক ৰঞ্জিত হোটেলৰ কথা ক'লে আৰু সঁচাকৈ ইয়াত বহি আমাৰ কি কয় আমাৰ কচৰি আৰু আমাৰ মিঠা ৰসগোল্লা খাই সঁচাকৈ খুব ভাল বেলেগ ধৰণৰ ইয়াত সোৱাদ এটা আছে আৰু ইয়াত আহি ভাল পাইছোঁ আৰু এনেকুৱা আমাৰ অসমৰ প্ৰত্যেক জিলাৰ প্ৰত্যেক নগৰ এনেকুৱা সুন্দৰ সুন্দৰ আমাৰ এনেকুৱা চাহ দোকান আছে য'ত বহুত মানুহৰ স্মৃতি জখলাবন্ধাটো সকলোৱে জানে ময়ো ভাবোঁ য'ত ময়ো নিজৰ ইচ্ছা যে য'তে মই যাওঁ স্থানীয় মানে চাহ দোকানত এবাৰ সোমাবলৈ মোৰ এটা হেঁপাহ থাকে হয় অকণমান ৰাজনীতিৰ কথা পাতোঁ এতিয়া ধৰক 26 সমাগত মই পোনপটীয়া প্ৰশ্ন মোৰ এইটোৱে যে কংগ্ৰেছৰ পৰা গৈ বিজেপিত যিসকলে দপদপাই থাকিলে আকৌ দেখিছোঁ কিছু ঘূৰি আহিছে 26ত তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব বা তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ আচৰণ কংগ্ৰেছে কৰিব বা তেওঁলোকৰ কাৰণে ৰঙাদলি চাহ পাৰি দিয়া হ'বনে চব প্ৰথমে আমাক বুজিব লাগিব যে কিমান পৰিৱৰ্তন হৈছে লোকসভা নিৰ্বাচনৰ আগতে মানুহে আমাৰ দল এৰি বিজেপি দলটোক যোগদান কৰিছে এতিয়া লোকসভা নিৰ্বাচনৰ পিছত গোটেই ভাৰতৰ ঢৌটো দেখা পায় অসমৰ ভিতৰত সেই পৰিৱেশটো বুজি পায় এতিয়া মানুহে এতিয়াৰ পৰাই বিজেপি দল এৰি আমাৰ দলটোক যোগদান কৰিছে তো সেইটোৱে পৰৱৰ্তী সময়ত যে ৰাইজে আমাক বিচাৰিছে তাৰে এটা ইংগিত আৰু এতিয়াৰ পৰা মই ৰাইজৰ মুখে মুখে শুনিছোঁ যে অহাবাৰ তেওঁলোকে আমাৰ কংগ্ৰেছৰ নেতৃত্ব চৰকাৰ বিচাৰে যিসকল বিজেপি নেতা আকৌ আহিব মানে কংগ্ৰেছ আছিলে বিজেপিলৈ গ'ল আকৌ কংগ্ৰেছলৈ আহিব তেওঁলোকৰ কাৰণে দুৱাৰ খোলা আছে নে আপোনাৰ মুখত ইয়াৰ পূৰ্বে যে কিছু কিছু কাৰণে দুৱাৰ খোলা নাথাকিবও পাৰে চাগে নাই মই সদায় কৈছোঁ যে আমাৰ ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছ অনুমতি লাগিবই আমি কিবা এটা নিৰ্বাচনৰ যদি প্ৰাৰ্থিত্ব বিচাৰোঁ আমি ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ পৰা আমি ফিডবেক লওঁ আমি পৰামৰ্শ লওঁ একেৰাহে পৰৱৰ্তী সময়তো ব্লক কংগ্ৰেছ জিলা কংগ্ৰেছৰ পৰামৰ্শ অনুসৰি আমি কাম কৰি যাম যদি আমাৰ দলৰ মানুহখিনি কাৰোবাক স্বাগতম জনাবলৈ বিচাৰে তেতিয়া আমি স্বাগতম জনাম যদি আমাৰ দলৰ মানুহ কাৰোবাক বাদ দিবলৈ বিচাৰে বাধা দিবলৈ বিচাৰে তেতিয়া আমি দলৰ কৰ্মীখিনি পৰামৰ্শ অনুসৰি কামখিনি কৰি যাম হয় শেহতীয়া অসমৰ আইন শৃংখলা পৰিৱেশৰ বিষয়ে আপোনাক অকণমান সুধিব বিচাৰিছোঁ 15 আগষ্টত স্বাধীনতা দিৱসত আলফাই নিষিদ্ধঘোষিত সংগঠন আলফাই য'তে মন যায় ত'তে বম সংস্থাপন কৰিলে ভাবেনে আইন শৃংখলা পৰিস্থিতি অসমত অটুট আছে না নিশ্চয় আগতকৈ বেয়া হৈছে এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কয় মই কংগ্ৰেছৰ ভিতৰত চব খবৰ পাওঁ কংগ্ৰেছৰ ভিতৰত খবৰ পাই থাকে আলফাৰ ভিতৰত কি হৈছে খবৰ পোৱা নাই নেকি তেওঁলোকক আমি মুখ্যমন্ত্ৰী কিয় বনাইছোঁ কংগ্ৰেছক খবৰ ল'বলৈ নেকি আমি তেওঁলোকক আমি মুখ্যমন্ত্ৰী আমাৰ অসমৰ আইন শৃংখলা পৰিৱেশটো আৰু ভাল হ'বলৈহে আমি তেখেতক মুখ্যমন্ত্ৰী পদত আমি ৰাইজে পঠাইছে কিন্তু আমি দেখিছোঁ যে আজি তেখেতৰ বিত্তীয় নীতিৰ গাফিলিটিৰ বাবে বিফলতাৰ বাবে এতিয়া অসমৰ মানুহৰ ওপৰত যি ধাৰ সেই ধাৰটো মাৰিবলৈ তেওঁলোকে কি কৰিছে অসমৰ ঘৰে ঘৰে স্মাৰ্ট মিটাৰ লগাই আজি আমাৰ বিল বৃদ্ধি কৰি অসম চৰকাৰৰ ধাৰ মাৰিবলৈ বিচাৰিছে মানে অসমৰ জনসাধাৰণে আগতকৈ বেছি বিলৰ এতিয়া পইচা দিবলৈ হৈছে বিত্তীয় মন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰ্থিক নীতিৰ বিফলতাৰ বাবে তো সেইকাৰণে মই ভাবোঁ যে আমাৰ পৰৱৰ্তী সময়ত ৰাইজে আমাৰ মুখী হৈছে কলিকতাৰ যিটো চিকিৎসকৰ ধৰ্ষণ আৰু হত্যাকাণ্ড হ'ল সেই সম্পৰ্কে আপোনাৰ প্ৰতিক্ৰিয়া কি না নিশ্চয় আমিতো গৰিহণা দিছোঁ আমি বিচাৰিছোঁ এতিয়ালৈকে চি বি আই তদন্তই কি কৰি আছে মইতো নাভাবোঁ যে ইয়াত বহুত মানে তেওঁলোকে গোটেইখিনি তথ্য তেখেতৰ ওচৰত আছে মূল মানুহৰ লগত আৰু কোনজন আছিলে গোটেইখিনি কথা তেওঁলোকে ওলাব লাগে আৰু লগতে আমাৰ নিজৰ ভিতৰতো আত্মবিশ্লেষণ কৰা প্ৰয়োজন যে আমাৰ এতিয়া যোৰহাট মেডিকেল কলেজ আমাৰ ইয়াৰ গুৱাহাটী মেডিকেল কলেজ তাত আমি নিজৰ জুনিয়ৰ ডক্টৰসকলক ভালদৰে ৰাখিব পাৰিছোঁনে যিসকলে আমাক ক'ভিডৰ সময়ত ইমান ছাৰ্ভিচ দিলে তেওঁলোকৰ সুৰক্ষাৰ বাবে তেওঁলোকৰ ৰাতি ভালকৈ কাম কৰাৰ বাবে আমি এটা সুস্থ পৰিৱেশ দিছোঁনে নাই দিয়া ইতিমধ্যে মই ভাবোঁ আমি নিজৰ অসমৰ ভিতৰত প্ৰত্যেক মেডিকেল কলেজৰ ভিতৰত এটা অডিট ছেফটি অডিট কৰাব লাগে বাৰু আকৌ আহোঁ আপোনাৰ ঘৰুৱা প্ৰসংগলৈ যিহেতু চাহ খালে দেখিলোঁ আপুনি মিঠাইও খাইছে ধৰক খোৱা বোৱা এনেই আপোনাৰ কেনেকুৱা কি খাই ভাল পায় মিঠাই নিশ্চয় ভাল পায় চাওক মই আমাৰ অসমত গোটেই আমাৰ থলুৱা বস্তুবোৰ ভাল পাওঁ অলপ যোৱাকালি মাজুলী আছিলোঁ 3 বাৰ মোক ভাত খোৱালে তেওঁলোকে প্ৰত্যেকবাৰ মানে আমাৰ ৰঙা চাউল লগত মানে
আমাৰ গাহৰি মাংস আৰু বিভিন্ন ধৰণৰ মাছ এইবোৰ চব দিলে আৰু ইয়াতো আহি এতিয়া দেখিছে কচৰি আৰু আমাৰ ৰসগোল্লা খাই মই খুব ভাল পাইছোঁ। সেইকাৰণে খোৱা ক্ষেত্ৰত মোৰ ক'তো মানে বাধা নাই, মানে হ'ব পাৰে বেলেগ দলৰ পৰা কোনোবা আহোঁতে মোৰ বাধা হ'ব পাৰে, কিন্তু খোৱা ক্ষেত্ৰত মানে মোৰ চব ফালৰ পৰা মানে মানে গ্ৰীণ ছিগনেল, দৰ্জা মোৰ সদায় মুকলি থাকিব। ধন্যবাদ। এয়া আছিলে সাংসদ গৌৰৱ গগৈ। মই পুনৰ কৈছোঁ যে আচম্বিতা আহি লখিমপুৰত লখিমপুৰৰ বিহপুৰীয়াৰ ৰঞ্জিত হোটেলত আহি উপস্থিত হ'ল আৰু চাহ মিঠাই খালে, কচুৰি খালে আৰু লগতে আমি কথা পাতিবলৈ যত্ন কৰিলোঁ। আচলতে গৌৰৱ গগৈ কি খাই ভাল পায়, কি কৰি ভাল পায়, সেই সকলোখিনি পাতিবলৈ যত্ন কৰিলোঁ আৰু লগতে জনালে যে কংগ্ৰেছ ত্যাগ কৰি কংগ্ৰেছৰ দুৰ্যোগৰ সময়ত যিসকল বিজেপিলৈ গৈছিলে আৰু তাকো এতিয়া কংগ্ৰেছৰ যেতিয়া হয়তো গৌৰৱ গগৈৰ মুখেৰে কংগ্ৰেছৰ ভাল দিন আহিছে, আকৌ কংগ্ৰেছলৈ আহিবলৈ তেওঁলোকে যত্ন কৰিছে, তেওঁলোকৰ প্ৰতি কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰা হ'ব, তেওঁলোকৰ প্ৰতি কি কৰা হ'ব, আচলতে তেওঁলোকক আকৌ কংগ্ৰেছ দলৰ ভিতৰত অন্তৰ্ভুক্ত হ'বলৈ দিয়া হ'বনে নহয়। তাৰ উপৰিও গৌৰৱ গগৈ ব্যক্তিগতভাৱে ক'ত কেনেকৈ কি খায়, কেনেকৈ কি ভাল পায় বা মাজুলীৰ পৰা আহোঁতে কি খালে সকলোখিনি আমাৰ আগত ব্যক্ত কৰিলে আৰু এই আছুতীয়া সাক্ষাৎকাৰ মই ল'বলৈ যত্ন কৰিলোঁ লখিমপুৰৰ বিহপুৰীয়াৰ পৰা, যিহেতু বিহপুৰীয়াৰ ৰঞ্জিত হোটেলত আজি এই পুৱাৰ ভাগতে একাপ চাহ খাই সাংসদ গৌৰৱ গগৈ ইয়াৰ পৰা ৰাওনা হ'ব তেওঁ অন্যান্য কাৰ্যসূচীসমূহলৈ।